বিয়ালে যাবলৈ প্ৰস্তুতি চলাইছে, গাড়ী ধুই মেলি উলিয়াইছে, বাইক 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 আমাৰ ধৰ্ম ছাৰ চুংকু বাইক ধুই অ চাইকেল ধুইছা ন? নাইছে ন? আমাৰ এইজন ৰজাদেৱৰ মূৰ্তি বনাই আছে নাজিৰা, হেৰি কি কয় কাফাদেৱ, হা চুকাফাদেৱ, চুকাফাদেৱ চুকাফাদেৱ ৰজা চুকাফাই আৰু এইফালে পুৰা নাজিৰা ভিউ চুকাফা, এইফালে আগত গৈ আছে পল্লব হিৰ একদম তামাম। কালি তামাম ফূৰ্তি কৰিলোঁ, বিয়া আছিলে, বিয়াত মই লাইভ আহিছিলোঁ বাৰু ফেচবুকত, এইটো চাব পাৰিলে। এতিয়া আৰু এইখন কি নদী জানো, কোনোবাই চিনি পাইছে নেকি, কোনোবাই চিনি পাইছে যদি কমেণ্টত জনাব দেই। এই লাচিত এই চুকাফাদেৱৰ মূৰ্তিটো পাৰ হৈ আহি দলং এখন পাইছোঁ, এইখন কি দলং নাজানো, কমেণ্টত জনাব। তো গৈ থাকোঁ, গলক আমাৰ লগত আপোনালোকেও। গুড মৰ্ণিং গাইজ, এইফালে টুপি লগাই ল'লোঁ ঠাণ্ডাত, বিয়া এখন আছিলে, নাজিৰাত খাবলৈ আহিছিলোঁ। ব'লক এতিয়া আমি নাজিৰা পৰা খালি ইমানো ঠাণ্ডা নহয়, কেনেকৈ ই বেছিকৈ কৈছে ঠাণ্ডাটো কথা, ইমান ঠাণ্ডা নহয়। এইয়া ৰজাৰ দিনীয়া গড় হয় এইবিলাক, এই দেখি আছে নে হাবিবিলাক যে দেখি আছে, এইফালে ওখ ওখ এই ৱালখন পাৰ হৈ এইবিলাক হৈছিলে গড় হৈছে। কিন্তু ইমাজিন কৰক যদি এই ৰাস্তাটো আমি যিটো ৰাস্তাত আহি নাথাকিলোহেঁতেন, সেইটো কিমান ওখ লাগিলেহেঁতেন মানে। অঁ, এইটো এতিয়া মই এই কিছুমান দুৱাৰ আছে ৰজা দিনৰ দুৱাৰ, এইবিলাক এতিয়া দেখাম আপোনালোকক, ৰজা দিনৰ দুৱাৰবিলাক। তো এইফালে আছে ৰাইট ছাইডে আছে, আপুনি চাই থকা দেখিব। এইখন হৈছে ৰজাদিনা দুৱাৰ, বৰদুৱাৰ, এইখন হৈছে বৰদুৱাৰ, ভিতৰলৈ যাবলৈ এইখন পাৰ্মিশ্যন লাগে, আগৰ দিনত বৰদুৱাৰ এদিনী। আৰু আছে দুৱাৰ, বহুত দুৱাৰ আছে ইয়াত, ৰজাদিনৰ দুৱাৰ যাম আমি চিধা। ট্ৰেইন গাড়ী আ ৰাহা তা, আমলোক গৰু কা দেয়া, মাল গাড়ী যা ৰাহা হে, তো আমি ৱেইট কৰনা পৰেগা, চলো দেখতে ৰহো। আমি আগবাঢ়ি যাম, আহি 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 এইবিলাক কিবা দলং এখন পাইছোহি, এইখন কি দলং নাজানো, এই লোহাৰ কা দলংহে, লোহাৰ দলং হয় এইখন, কমেণ্টত জনাব হয় এইখন কি দলং। তো এতিয়া আৰু আগুৱাই গৈ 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 পামগে আমি চেপন, আৰু চেপনত ষ্টাৰ্ট কৰি আছো গ'লক আমাৰ লগত। লাচিত বৰফুকনৰ লাহে লাহে আমি চেপন
উপস্থিত হয়েছোহি। এইয়া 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 জিরো কিলোমিটার টু সেপ, এইয়া ফাইনালি পাই গেলোহি, আমি পাই গেলোহি সেপ। এটি এফালে যায় যোরহাট, আর এফালে যাব আমি ডিব্রুগড় হয়ে সাবুয়া পলক গই থাকো, আর আমার লগত আপনার উপভোগ করক রাস্তা হবো।